Hey guys, welcome back to the channel. This is Anurag Saikia. Mad kitchen. Aji Uruka. Ki dekh. Ko ko ko. Aji mo blog ta ile kotha koi lebo. Aji Uruka okol loge bhag bihu lot jasilo. Bihu boli bihu shoot sabe koi ase amiu ko bolu. Ko ko program ami jago program na hoy. Lo ko ko ka blog eta banao. Bihu boli blog eta hebo lage. সকলে ডিমান্ড লগা আছিলে সকলে বিচাৰি আছে কবলে আজি কিবা কিবি দেখিছে কেমেৰাটো উঠাওঁতে ভূতি ৰৈ গ'ল ই গম পায় কেমেৰাটো উঠাওঁতে লাগিছে দহ মিনিট তাকে আমাৰ মডেল এগৰাকী ৰৈ আছে আমি উঠাই মানে পিক আপ কৰি পেলাই আকৌ যাবগৈ লাগিছে লোকেশ্যনলৈ ইয়াত এনে অকণমান চিন্তলৈ আহিছিলোঁ চেনিজান বাগান মস্তিলো ইয়াতো শ্বুট কৰিব ইয়াৰ পৰা আমি ইয়ালৈ অহা সময় ইয়ালৈ কেইটা আহিছিলোঁ ইয়াত ইয়ালে চাৰে পাঁচটামান আহিছিলে এতিয়া সাতটামান বাজিলে আমি ইয়াৰ পৰা যাওঁ পিক আপ কৰিবলৈ আমাৰ বিহু লোকেশ্যনলৈ যাব লাগিব ব্লগ তাত দেখুৱাব লাগিব আমি পাই গৈছোঁহি লোকেশ্যন এইটোৱে আজি লোকেশ্যন এছ পি এইটো লোকেশ্যন ফৰ টুডে শ্বুট চাওঁ চাই ফালে ইয়াৰ আকৌ নামটো ক'বলৈ থাকি গৈছিলে তোলা তোৰ নামটো কি পাহৰি গ'ল পাহৰি গ'ল নাম আছিল সৌৰভ জ্যোতি শইকীয়া আমাৰ মানে এনেই ফ্ৰেণ্ড আৰু ফ্ৰেণ্ড লিষ্টত আছে আৰু ঠিকে আছে বাৰু সৰু সুৰাও ফ্ৰেণ্ড দাও বিশ্বাসে হোৱা নাই হয় বুলি ঢোল চোল ৰেডি হৈছে বতাহে খালি দিগদাৰ কৰিছে অকমান ৰবলগীয়া হৈছে লোকেশ্যন বাল্টি খালি আৰু এনেই এইখন জেগাত মানে চাৰিটা মানুহে ছুইচাইড কৰিছিলে সেইটো কাৰণে এইখনৰ জেগাত তোৰ সদ্যহতে নাম পৰিছে ছুইচাইড পইণ্ট ইহঁতৰ খুব ভয় সেইটো কাৰণে এতিয়া মই আহি গ'লোঁ অনুৰাগে ইফালে কিবা কৰি আছে চব মই ল'লোঁ আমাৰ এতিয়া আমি বিহুটো ইমান বতাহ মাৰিছে থাকিবই পৰা নাই ফটো শ্বুট কৰিব সেইপিনে চব ধ্বংস হৈ গৈছে পায় নাপায় পায় পায় কিয় নাপায় কিছুমান পনীয় থাকে আমি এতিয়া ভিউটো চাম হা কেনেকুৱা লাগে এই ভিউটো বহুত মজা হয় খালি খালি ইমান বতাহ মাৰিছে আৰু মোৰ চুলি চুলি গোটেই উৰি গৈছে এনেকৈ বেৰ বেৰ ধৰি দিব লাগে আমি ভিউটো চাম সেইটো বহুত মজা ভিউ হয় আমাৰ ধুনীয়াকৈ ফটো শ্বুট হৈ গৈছে গামোচা চোলা পিন্ধি দিছো মই মাৰি ল'লো চান্সতে মই টঙালী পিন্ধিছো টঙালী পিন্ধিছো এতিয়া ইয়াৰ পৰা যাবলৈ হৈছে আৰু সময় যাওঁ আৰু দহটা বাজিলে পাঁচটা বজাতে ঘৰ পৰা ওলাই ঘৰৰ পৰা ফোন কৰি আছে অথনিৰ পৰা বালা কিবা ফুৰিবলৈ গৈ দিয়াচোন নাই মোকে বায়ে কৈছে তোৰ মাকে কৈছে বেছিকৈ তিনি চাৰি মোৰ এবাৰ বায়ে কৈছে এবাৰ মায়ে কৈছে কৰিছে তোৰ মোকে এবাৰ কৈছে এই কিবা কৰিলে কৈ দে এবাৰে কৰিছে তাই ছেকেণ্ড বাৰ মোক বস্তু বিচাৰি ফোন কৰিছে মই একো কেয়াৰ নকৰে হবিয়া কেয়াৰ নকৰে চলি এনেই আজি উৰুকা নহয় উৰুকা হাতখনো পাম মানে মাজতে ভাল লাগিব যাওঁ আৰু দেখাই যাম অভিমুখী হ'মে সৌৰগী
কাইলৈ গৰু বিহু, সকলোকে শুভেচ্ছা থাকিল। কোনোবা আমনিও দিছিলোঁ বাৰু। এই বছৰটো চবৰ কাৰণে ইম্পৰ্টেণ্ট, আমাৰ বয়সৰ বিশেষকৈ 12, 11, 12, 11টো এনেই বৰবাদ কৰিলোঁ যেনেই লাগিছে। এতিয়া 12টো অলপ ভাল কৰিব লাগিব, ভালকৈ পঢ়িব লাগিব। মাহঁতে এনেই পইচা লগাই থকা নাই নহয়, মই অকল কিবা এটা চাব লাগিব। পাছটো কৰিম বাৰু, কিন্তু অকণমান চেণ্টিমেণ্ট কো সমজি, ইমোশন কো সব, বাকী সব বঢ়িয়া। উৰুকা হাট